হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে, সেইটো হৈছে এটা ব্ৰছভিলা। নাম হৈছে ব্ৰছভিলা নডুচা। এইটো এটা মানে ক'বলৈ গ'লে ইমান যত্ন নালাগে, যেনে তেনে হৈ থাকে। আমাৰ ইয়াত নাপায় একচুৱেলি, এইটো বেলেগ দিশত পায়। এইটো এজনে মোক উপহাৰ দিছিলে। এতিয়া ধৰক ধুনীয়াকৈ শিপাও লাগিছে। এইটো হৈছে বহুত দিন ধৰি মই কৈ আছিলোঁ যে ফাৰ্ণ ষ্টিক এইটো এটা ফাৰ্ণ ষ্টিক হয়। চাওক কিমান ধুনীয়া, দেখিবলৈ ধুনীয়াটো একো নহয়, মাইনাছ ইয়াত অৰ্কিড লগালে বহুত ধুনীয়া হয়, কাৰণ ইয়াৰ ভিতৰত শিপাবিলাক সোমাই যাব পাৰে আৰু ইয়াৰ নিজা এটা এক্সট্ৰা ফাৰ্টিলাইজাৰ থকা বুলি ক'ব পাৰি। ক'লা চাই আছেনে কিমান ধুনীয়া হৈ আছে। ইয়াত শিপাবিলাক ইয়াত সোমাই গৈছে। যি হয়, যি কি নহয় সেইটো বাদ দিয়ে। ইয়াৰ ফুলটো দেখিবলৈ বহুত ধুনীয়া, আপুনি কিনিব পাৰিব। ব্ৰছভিলা নডুচা বা সেই ব্ৰছভিলা ক'লেও হ'ব। ইয়াৰ বহুত প্ৰজাতি আছে বা দেখিবলৈ বহুত বেলেগ ধৰণৰ ফুল আছে। ফুলটো দেখিবলৈ বহুত ধুনীয়া, অকণমান কেটলি টাইপৰে হয়। মই প্ৰথম যিহেতু এইটো প্ৰথম লগাইছোঁ, মছ দি লগাইছোঁ, কিন্তু মছ ইয়াত নিদিলেও আপোনাৰ কিনে ধুনীয়াকৈ হৈ যায়। বিশেষকৈ ফাৰ্ণ ষ্টিকত তেতিয়া অৰ্কিড মছ দিবই নালাগেই ক'বলৈ গ'লে, এনেই ধুনীয়াকৈ হৈ থাকে, কাৰণ ইয়াত পানী দিলে পানী জমা হৈ থাকে মছৰ নিচিনাকৈ। খালি অকণমান ভালকৈ দিব লাগে, আৰু এইখন একদম পাতল হয়। যেতিয়া আপুনি পানী দিব বা পানী যদি বেছিকৈ দি দিয়ে, তেতিয়া আপুনি অকণমান ওজন হৈ যাব, তেতিয়া গম পাব ইয়াত পানী জমা হৈ আছে বুলি। ইয়াৰ মোৰ গছটোও ভাল লাগে ফুলটোতকৈ। ইয়াৰ ফুলটো ইয়াত ফুলে, বিশেষকৈ ইয়াৰ এটা গাঁঠি থাকে। ইয়াৰ পৰা ফুল ফুলি যায়। ইয়াৰ ফুল ফুলি গৈছে যোৱা বছৰ, এতিয়া আকৌ ফুলিব। আৰু সময়টো একচুৱেলি মই নাজানো ভালকৈ। আপোনালোকে ৰুলে বছৰলৈ আপুনি টাবত লগাব নালাগে, এনেকৈ আপুনি ধুনীয়াকৈ কাঠত মাউণ্ট কৰি দিলে হৈ যাব, ধুনীয়াকৈ হৈ যায়। আপোনাৰ লগাই এনেকৈ লগাব। মই এইটো এটা কেটেলিয়াও লগাইছোঁ, এইটো দেখুৱাইছোঁ আপোনালোকক। সেইটো শিপা লাগিব, বেছি দিন নালাগে শিপা লাগিবলৈ। পাৰিলে আপোনালোকে এইবিলাক কিনিব পাৰে, অনলাইনত আপোনালোকে কিনিব পাৰিব। এটাত 100 টকা 150 টকামান ল'ব। ইয়াতকৈ ডাঙৰ থাকে, আপুনি 3-4 ভাগমান বনাব পাৰিব। এইটো ডাঙৰ আছিলে, মই কাটি 3টা বনাইছিলোঁ। এইটো লগাই তেনেকৈ অৰ্কিডটো লগাই দিলোঁ। এই ফুলটো দেখিবলৈ ধুনীয়া। আপোনাক মই ফুল ফুলিলে দেখুৱাম, মই আৰু অনাৰ কথা আছে। এইটো আনিলে আপোনালোকক জনাম মই। ইয়াৰ দামো মোটামুটি ভালে আছে, দাম একেবাৰে কম নহয় ইয়াৰ দাম। যিটো অকণ পাবলৈ টান, সেইটো কাৰণে ইয়াৰ দামটো অকণ বেছি হয়। আৰু বিশেষকৈ ইয়াৰ যিবিলাকে নিজে প্ৰপাগেশ্যন কৰি বিক্ৰী কৰে, সিহঁতে অকণমান দাম কমত পোৱা যায়। মই এবাৰ কমত পালোঁ, কিন্তু অলৰেডি চ'ল্ড আউট হৈ গ'ল, নাপালোঁ কিনিবলৈ। গতিকে সেইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব।